পঁচিছ ডিচেম্বৰৰ পৰা পোন্ধৰ জানুৱাৰীৰ ভিতৰত এই এটা মাহতে অসমত আটাইতকৈ বেছি যান বাহনৰ দুৰ্ঘটনা হয় আৰু এই সময়ছোৱাতে অধিক লোকৰ মৃত্যু ঘটে নতুন বছৰ অহাৰ সময়তে আমাৰ আটাইতকৈ চিন্তাৰ বিষয় হৈ পৰে ৰোড ট্ৰেফিক এক্সিডেণ্ট অৰ্থাৎ যান বাহন সম্পৰ্কীয় দুৰ্ঘটনা এই যান বাহনৰ দুৰ্ঘটনাই প্ৰতি বছৰে আমাৰ ৰাজ্যখনত প্ৰায় তিনি হাজাৰতকৈও অধিক লোকক মৃত্যুৰ মুখলৈ লৈ যায় যি কাৰণেই হওক কাৰোবাৰ অসাৱধানতাৰ বাবে হেলমেট নিপিন্ধাৰ বাবে মদ খাই গাড়ী চলোৱাৰ বাবে বা আন বিভিন্ন কেতিয়াবা ৰাস্তা ঘাটত অসুবিধা থকাৰ কাৰণে বিভিন্ন কাৰণত প্ৰতি বছৰে প্ৰায় তিনি হাজাৰ লোকৰ দুৰ্ঘটনাত মৃত্যু হয় চৰকাৰ গঠন কৰাৰ দিনৰ পৰা এই মৃত্যুৰ হাৰ কমাবলৈ আমি নিৰন্তৰ প্ৰয়াস কৰিছিলোঁ এই বছৰটো আমাৰ বাবে এটা সফলতাৰ বছৰ আছিল এই বছৰত আৰক্ষী জিলা প্ৰশাসন পৰিবহন বিভাগ আৰু ৰাইজৰ অকুণ্ঠ সহায় সহযোগিতাত আমি যান বাহন দুৰ্ঘটনাত নিহত লোকৰ সংখ্যা আজি পৰ্যন্ত চাৰিশ অৰ্থাৎ প্ৰায় পোন্ধৰশ পোন্ধৰ শতাংশ ফিফটিন পাৰ্চেণ্ট আমি হ্ৰাস কৰিবলৈ সক্ষম হৈছোঁ অৱশ্যে নলবাৰীৰ কেবিনেটত যান বাহন আইন পালনৰ ক্ষেত্ৰত আমি কিছু শিথিল হোৱাৰ সিদ্ধান্ত লোৱাৰ বাবে আমি বিশ শতাংশ লক্ষ্যৰ পৰা আমি পোন্ধৰ শতাংশ লক্ষ্যলৈ আমি অৱনমিত হ'লোঁ তথাপিতো এটা বছৰত চাৰিশজন লোকৰ জীৱন ৰক্ষাত আৰু পোন্ধৰ শতাংশ মৃত্যুৰ হাৰ যান বাহন দুৰ্ঘটনাত কমোৱাটো এটা আমাৰ সকলোৰে সামগ্ৰিক সফলতা বুলিয়েই আমি ক'ব লাগিব এতিয়া মোৰ এটা বিশেষ অনুৰোধ অহা যোৱাকালি পঁচিছ ডিচেম্বৰৰ পৰা পোন্ধৰ জানুৱাৰীৰ ভিতৰত এই এটা মাহতে অসমত আটাইতকৈ বেছি যান বাহনৰ দুৰ্ঘটনা হয় আৰু এই সময়ছোৱাতে অধিক লোকৰ মৃত্যু ঘটন যোৱাবাৰ এই সময়ছোৱাতে গোলাঘাটত হোৱা প্ৰলয়ং অভ অদ্ভুত যান বাছ দুৰ্ঘটনাত পিকনিক খাবলৈ যোৱা গাঁৱৰ লোকসকলে যি দুৰ্ঘটনাৰ সন্মুখীন হৈছিল তাত আমি কেইবাজনো লোকক হেৰুৱা হেৰুৱাই পেলাইছিলোঁ গাঁওখনলৈ যাওঁতে সঁচাকৈয়ে মন সেমেকি উঠিছিল বিধৱা মাতৃ বিধৱা পত্নী পুত্ৰক হেৰুওৱা মাতৃ আৰু নিজৰ পৰিয়ালজনক হেৰুওৱা পৰিয়ালবৰ্গৰ কন্দনে আমাক সকলোকে সেমেকাই তুলিছিলে কুৱতি নিশা পিকনিকলৈ যোৱা ঘন ঘোৰ কুঁৱলীৰ মাজত গাড়ী চলোৱা ড্ৰাইভাৰক মদ খাবলৈ সুবিধা দিয়া এই গোটেইবিলাক দুৰ্ঘটনাৰ কাৰণ আৰু একত্ৰিশ ডিচেম্বৰৰ নিশা মদ খাই গাড়ী চলোৱাৰ ফলতো বহুলোকে মৃত্যুৰ মুখত পৰিবলগীয়া হয় অৱশ্যে যোৱা তিনিটা বছৰ মোৰ একান্ত অনুৰোধত ৰাইজৰ সহযোগত আমি নিজকে বহু বেছি নিয়ন্ত্ৰণ কৰিব পাৰিছোঁ এইবাৰো মই আশা কৰিম একত্ৰিছ ডিচেম্বৰৰ নিশাটো আমি যাতে কোনেও মদ খাই গাড়ী নচলাওঁ আপোনালোকৰ সহযোগিতা আকৌ এবাৰ কামনা কৰিম